তো নমস্কাৰ দৰ্শক স্বাগতম জনাইছো মোৰ অন্যতা ভিডিঅলৈ আজি মই আছো বৰ্তমান নগাঁও নেহাকাৰত আৰু নেহাকাৰ একচুৱেলি ইয়াতে পাৰ্কিংত আহিছোঁ ইয়াতে কমাৰ্চিয়েলৰ লগতে আপোনাৰ প্ৰাইভেট গাড়ীও পাই যাব আপোনাৰ যেনেকুৱা গাড়ী লাগে তেনেকুৱা পাই যাব তো আজি একচুৱেলি গাড়ীটো আপোনাৰ ভিডিঅ' যিখিনি আছে মই আমাৰ দুখন গাড়ী পাই কমাৰ্চিয়েল অলপ থাকিব আৰু অলপ প্ৰাইভেট গাড়ী থাকিব সকলো মিক্স আপ কৰি পেলাই দুখন ভিডিঅ'টো শেষলৈকে চাই থাকক স্কিপ নকৰিব আৰু শেষলৈকে চাওক যদি ভিডিঅ'টো ভাল পায় প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যদি আপোনালোকে ফেচবুকত চাই আছে তে ফ'ল' কৰি ল'ব প্লিজ মোৰ ফালৰ পৰা এইটো ৰিকুৱেষ্ট থাকিলে তো তেতিয়া আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু লগতে ইয়াতে নগাঁও নেহাকাৰৰ চেলছ পাৰ্চন আছে তেওঁৰ পৰা নামটো জানিলোঁ আৰু তেওঁ গাড়ীবিলাকৰ ডিটেইলছ দিব তো তেওঁৰ লগত আমি প্ৰথমে ইণ্ট্ৰডাকশ্যনটো হৈ লওঁ তেতিয়া আহক আমি তেওঁৰ লগত চিনাকি হওঁ তো দাদা নমস্কাৰ তো আপোনাৰ নামটো জনাব মোৰ নাম ফিৰদৌছ ৰহমান আৰু আপুনি এই নগাঁও নেহাকাৰৰ কি হয় মই নেহাকাৰ বজাৰৰ চেলছ এণ্ড ফাইনেন্স এজুকি দিব তো আজি ইয়াতে গাড়ী কিমান মান ষ্টক আছে গাড়ী আমাৰ আপুনি মেক্সিমাম আপোনাৰ 40 প্লাছ ষ্টক আছে গাড়ী 40 50 প্লাছ আছে মানে ন আৰু যেতে এটা কমাৰ্চিয়েলে পাইনে প্ৰাইভেটো আছে কমাৰ্চিয়েল আছে প্ৰাইভেটো আছে তো সকলো পাই যাব আৰু দেখুৱাইছো একদম বহুতো আপোনাৰ আছে আৰু চাওক ইমান ধুনীয়া ধুনীয়া নতুন গাড়ী আছে আপোনাৰ এনেকুৱা হৈছে মানে যেন ডিলাৰতে আপোনাৰ এতিয়া এভেইলেবল নাথাকা গাড়ী পাই যাব এক্সেল ছিক্স আছে পাঞ্চ আছে আপোনাৰ টাটা য়োদ্ধা আপোনাৰ কম প্ৰাইভেট গাড়ীটো আপোনাৰ নাম্বাৰ প্লেটৰ 4x4 বলেৰো পিক আপ আৰু এখন চালক চাফাৰী আছে চিয়া আছে বহুত আছে মানে আপোনাৰ গাড়ী বহুত আছে ইয়াতে উইংগাৰো আছে এইফালে উইংগাৰ দেখুৱাই দি আছোঁ এয়া চব পাই যাব তো ক'ৰ পৰা আৰম্ভ কৰিম আমি এখনৰ পৰা আৰম্ভ কৰিম ন তো এইখনৰ ওচৰলৈ যাওঁ তো এইখন আপোনাৰ ডিটেইলছটো এবাৰ দিব আমাৰ দৰ্শক আৰু যদি ধৰি লওক মোৰ গাড়ী এখন আছে পুৰণা গাড়ী এক্সেঞ্জ কৰিব পৰা যাব ন তো সেইটো সুবিধা আছে আৰু গাড়ীখন চাই লওক বাম্পাৰটো বাম্পাৰ অৰিজিনেল পেইণ্টেড আছে এবাৰ গাড়ীখন দেখুৱাই দিছোঁ চাই লওক আৰু চাওক টায়াৰ ফল পায় 95% মান টায়াৰ ফল আছে আৰু গাড়ীখন চাই লওক 4x4 টাটা য়োদ্ধা ডাবল কেবিন যিহেতু আপুনি চাই বহুতে বিচাৰি থাকে ন ডাবল কেবিন বহুত কামত সৰহিলা হয় আৰু চালক আজিলৈকে কেৰিয়াৰ লগোৱাই হোৱা নাই যিহেতু কেইদিনমান চলাইছে চলাই পেলাই তেওঁলোকে বিকি দিছে আৰু গাড়ীখন যদি এনেকুৱা গাড়ীখন লাগে কম চলা একদম কম চলা তো আপোনালোকে নগাঁও নেহাকাৰত আপোনালোকে যোগাযোগ কৰিব পাৰিব আৰু যদি নাম্বাৰ অসুবিধা হয় তো ডিছপ্লে নাম্বাৰটো আহি আছে তাৰপৰা আপোনালোকে যোগাযোগ কৰি ল'ব নেক্সট এখন টাটা উইংগাৰ হয় 2018 মডেলৰ হয় গাড়ীখন BS4ৰ হয় গাড়ীখন আৰু এখন আপোনাৰ কিমান মান কিলোমিটাৰ চলিছে আপোনাৰ 69000 কিলোমিটাৰ চলিছে 69000 কিলোমিটাৰ আৰু ইয়াৰ ইণ্টাৰটো দেখুৱাব পাৰিব নেকি ইণ্টাৰটো অলপ দেখুৱাই দিয়ক যিহেতু আমাৰ দৰ্শকে বহুতে বিচাৰে তো যদি এনেকুৱা উইংগাৰ এখন বিচাৰি আছে চাই লওক একদম ধুনীয়া চিটবোৰ লাগি আছে একদম আৰু চাওক কিমান ধুনীয়া ফিনিচিং হৈ আছে জানে পুৰা মেটিং চেটিং কৰা আছে আৰু বেক চাইডৰ পৰা দেখুৱাই দিছোঁ একদম ব্ৰেণ্ড নিউ হৈ আছে চিটবোৰবিলাক চাই লওক একবাৰ তো ছিটিং কেপাচিটিও ভাল ধুনীয়াকৈ বনাই থৈছে খালি আপোনালোকে নিব লাগে আৰু মেটিক চেটিক পূৰা কৰি থৈছে তো এইখন আমাৰ মানে গাড়ীখন ৰিফাইনেন্স হ'ব না ৰিফাইনেন্স হৈ যাব আৰু এখন কিমান মানত আহিব মিনিমাম ডাউন পেমেণ্ট কিমান আহিব থাৰ্টি পাৰ্চেণ্ট ওলাই যাব যদি আপোনালোকে লাগে ল'ব পাৰিব আৰু এখন টাটা উইংগাৰ তো দেখা পাইছে ধুনীয়াকৈ আৰু গাড়ীখন চাই লওক এইটো দেখা পাইছে আৰু এখন 2.2 লিটাৰৰ ইঞ্জিন হয় যিহেতু কৈ দিছোঁ ডাইকৰ ইঞ্জিন উইংগাৰ আৰু গাড়ীখন চাই লওক যদি আপোনালোকক লাগে তো নগাঁও নেহাকাৰত আহি যাব আৰু পাই যাব নেক্সট এখন হ'ল আপোনাৰ টাটা ইণ্ট্ৰা V20 হয় গাড়ীখন আপোনাৰ 2020 মডেলৰ হয় গাড়ীখন আৰু এখন 20 মডেলৰ কিমান মান চলিছে কিলোমিটাৰ এখন আপোনাৰ চলিছে 35000 কিলোমিটাৰ ৰানিং হৈছে আৰু আস্কিং প্ৰাইচ কিমান আস্কিং প্ৰাইচ ৰাখিছো আমি এখন 520 আৰু গাড়ী নেগোচিয়েবল হৈ যাব গাড়ীখন আমাৰ মই দেখুৱাই দিছোঁ তথাপিতো টাটা বুজিছেনে টাটাৰ ইণ্ট্ৰা আৰু V20 গাড়ীখন ধুনীয়া আছে কমাৰ্চিয়েল গাড়ী হয় আপোনালোকক যদি লাগে গাড়ীখন নিব পাৰিব ইণ্টেৰিয়ৰটো মই এবাৰ দেখুৱাই দি আছোঁ গাড়ীখন ইণ্টেৰিয়ৰটো চাওক একদম পূৰা লেডাৰ ছিট কোবা লাগি আছে একদম ধুনীয়া আৰু মানে প্ৰাইভেট গাড়ী নিচিনা যেনেকুৱা আৰু মেটিং কৰা আছে আপোনালোকে নিব পাৰে তো ট্ৰেন্সমিশ্যনটো মেনুৱেল জানেই গম পাইছে আৰু গাড়ীখনৰ বেটেৰী একদম পূৰা ব্ৰেণ্ড নিউ নতুন এক চাইডৰ বেটেৰী তো আপোনাৰ টেনশ্যন নাই আৰু 80% টায়াৰ ফল আছে খালি টায়াৰ দেখাত লেতেৰা হয় যিহেতু মানে বালি পৰি পেলাই লেতেৰা হৈ আছে তো যেতিয়া আপোনাক নিব নেট এণ্ড ক্লিন কৰি দিব গাড়ী চাওক কালাৰ চাওক কি ধুনীয়া চাইনিং আহি আছে এনেকুৱা গাড়ী আপোনাক ক'তো বিচাৰি নাপায় ঘপককৈ আৰু বেক চাইডে আপোনাৰ এইটো এনেকৈ বডিটো বনাব নালাগে বডি বনোৱাই আছে অলৰেডি খালি গাড়ীখন আপোনাক নিব লাগে আৰু চলাব লাগে হ'ল আমাৰ টাটা য়োদ্ধা হয় 2021 মডেলৰ হয় গাড়ীখন গাড়ীখন এবাৰ লুক দেখুৱাই দিছোঁ আৰু আপোনাৰ গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যন হৈছে আপোনাৰ 31000 কিলোমিটাৰ ৰানিং হৈছে মাত্ৰ 31000 টকা আপোনাৰ 31000 আপোনাৰ চলিছে কিলোমিটাৰ আৰু গাড়ীখন চাই লওক একবাৰ মই দেখুৱাই দি আছোঁ তো কি ধুনীয়া হৈ আছে একদম শ্ব'ৰুম কণ্ডিশ্যন আছে গাড়ী আৰু চাওক 85% টায়াৰ ফল আছে আৰু একদম দাম লগোৱা আছে আপোনাৰ কেপ তো গাড়ীখন কেৰিয়াৰ চেৰিয়াৰ চব বনোৱা আছে আপোনাক খালি নিব লাগে চলাব লাগে যদি আপোনাক এখন গাড়ী বিচাৰি আছে এনেকুৱা গাড়ীখন আমাৰ টাটা য়োদ্ধা লাগে
সূত্র আপনার যদি লাগে তো নগাঁও নেহা কারত যোগাযোগ করলে হল। তো গাড়িখন প্রাইস রাখিছো 750 750,000 নেগোসিয়েশন হয়ে যাব আর মিনিমাম আপনার 30% দিলে প্রোফাইল ভাঙ থাকলে উলাই যাব 30% দিলে। আর আপনার ফাইন্যান্স কি কি আছে এতে? ফাইন্যান্স আমার আমার তো আপনার শ্রীরাম সোলা মাহিন্দ্রা হিরো টাটা কি ভিডিও সবলক টাইপ আছে কিন্তু কমার্শিয়াল গাড়ি সবই ন করে কমার্শিয়াল গাড়ি আপনার সোলা শ্রীরাম মাহিন্দ্রা হতে করে হয় আর শ্রীরাম সবতকে বেশি ভাল ফাইন্যান্স তো সব বহুতে জানে। আর মিনিমাম আপনার এনে কিবা আছে নাকি ডিস্ট্রিক্ট যায় নকয়া ডিস্ট্রিক্ট আপনার ফাইন্যান্স হয় বা নহয়? তো যদি আপনার এখন লাগে লোক একদম 5,00,000 টাকা মিনিমাম ডাউন পেমেন্ট দি পেলে আপনার লো যাব 30% আর গাড়িখন যদি আপনাকে নিবলে আহে তো অল আপনার রিফাইন্যান্স হয়ে যাব। আর গাড়িখন সব গেট আপ ধুনিয়া হয়েছে তো কেরিয়ার সেয়ার সব লগবো আছে ব্যাক সাইডে। তো নেক্সট আমি বেলে গাড়ি সব গেছি। সো নেক্সট এবার আমি আপনাদের কারণে থ্রি হুইলার সেগমেন্ট আনিছো। হয় সাগ এখন থ্রি হুইলার এখন আপনার মাহিন্দ্রা হয় আলফা প্লাস হয় এখন 2021 মডেলের হয়। হয় এখন আমি প্রাইস রাখিছো অনলি 2,20,000। তাতে কিবা নেগোসিয়েশন হবো নাকি? কিবা নেগোসিয়েবল হয়ে যাবে। আর এখন ফাইন্যান্স হবো নাকি? ফাইন্যান্স হয়ে যাবে। এখন ফাইন্যান্স হবো তাকো 2,20,000 টাকা বা ফেবিলক আপনা 30% ডাউন পেমেন্ট দিলে কিমান হয়? বেশি এটা না হয় আপনাকে যদি ব্যবহার করে অনলি 8,000 আনি হইছে গাড়িখন 8,000 কিলোমিটার আনি 8,000 কিলোমিটার। আর গাড়িখন দেখাতে গম পাই ইমান ধুনিয়া হয়ে আছে যদি আপনাকে লাগে একদম লব পাইব। তেজপুর রেজিস্ট্রেশন ধুনিয়া রেজিস্ট্রেশন আর গাড়িখন সে লাগা মা বাবা রাখিবা লিখা আছে নামতো আর এবার গাড়িখন মই দেখাই দিছো। তো গাড়িখন আমার অ্যাকাউন্ট আছে একদম পুরা দিছে না পুরা বড়িয়া বডি লগা দিছে আর মই এবার দেখাই দিছো প্রায় একদম ধুনিয়া হয়ে আছে। যদি আপনার লাগে এনেকুয়া এখন দাম মানে গাড়ি 2,20,000 টাকা তো আপনাকে লয়ে যাব তাকো আপনার রিফাইন্যান্স হয়ে যাব। তো আপনাকে যদি লাগে বিচারি আছে থ্রি হুইলার আমার কমার্শিয়ালত তো আপনাকে পাই যাব। তো নগাঁও নেহা কার বজারত আপনার এসি গোল্ড এখন আপনার কন্টেনার বডি হয় গাড়িখন আহিছে আজি গাড়িখন এতলোকে রেডি হওয়া নাই গাড়িখন গাড়িখন আপোনাৰ 20,000 ৰানিং হৈছে 20,000 ৰানিং হৈছে আৰু এখন আপোনাৰ আস্কিং প্ৰাইচ কিমান ৰাখিছে? আমি 399 ৰাখিছো তাতে কিবা এটা নেগোসিয়েবল হৈ যাব আৰু 30% ডাউন পেমেন্ট দিলে আপোনাৰ গাড়িখন অনলি 20,000 ৰানিং হৈছে 20,000 কিলোমিটাৰ হৈছে আৰু এখন টপ মডেল নেকি? নহয় এখন আপোনাৰ সেকেন্ড টপ মডেল আৰু গাড়িখন যদি লাগে আপোনাক লব পাৰিব একদম ধুনিয়াকৈ নগাঁও নেহা কাৰ বজাৰ আছে এখনো আছে নগাঁও নেহা কাৰত আপোনাক যোগাযোগ কৰি ল'ব। আমার রেনল্ড কুইড হয় এখন আপনার 2020 মডেলের হয় গাড়িখন গাড়িখন আহিছে আপনার দুদিন হয়েছে আহিছে প্রাইস তো দেওয়া হওয়া নাই আপন আপনাদের ডেসক্রিপশন কিন্তু নাম্বার থাকি ফোন করলে পাই যাব ডিটেলস আর এখন টপ মডেল হয় যদি আপনার লাগে নগা নেহাকা যোগাযোগ করব ডিসপ্লে আই থাকা নাম্বার ডিটেলস জানিব হলে আর প্রাইস জানিব হলে আপনাকে যোগাযোগ করে লেখ টাটা পাঞ্চ হয় এখন আপনার 2023 মডেলের হয় এটা 2023 চনের মডেল আর আপনার একদম নতুন হয়েছে গাড়িখন 2023 চনের মডেল তাকো নগাঁও নেহা কাৰ বজাৰ শোরুমত আপনাকে পাব অনলি। আর এখন গাড়ি চাওক আপনাকে টাটা পাঁচ হয় বহুতে ওয়েটিংত আছে এতিয়াও
আৰু নগাঁও নেহাকাৰ বজাৰ আপোনাক পাই যাব। এখন আপোনাক কিমান আহিছে প্ৰাইচটো এতিয়ালৈকে? প্ৰাইচটো দিয়া হোৱা নাই, প্ৰাইচটো দিয়া হোৱা নাই, আহিছে আজি মানে একচুৱেলি আমাৰ পূজাৰ অফাৰ আহি যাব, অফাৰ পাই যাব আমাৰ। তো একচুৱেলি আজি বহুতো গাড়ী আছে, সব মানে একচুৱেলি পূজা কালেকশ্যন কৰি থৈছে তেওঁলোকে, মানে এখন দুখন তিনি চাৰিখনমান আছে যোনে প্ৰাইচ টেগ লগোৱা হোৱা নাই, তেওঁলোকে এইটো মানে প্ৰাইচ টেগটো লগাব। তো তাৰ আগতে আপোনাৰ ভিডিঅ'টো বনাই দিছোঁ যিহেতু পূজাৰ অফাৰ লাগে, বহুতকে বিচাৰি ফুৰিছে। তো আপোনালোকে আহিব, নিজে মানে বাৰ্গেনিং কৰিব আৰু পাৰিব, আৰু লগতে দামটো গম পাই যাব। তো অধিক জানিব হলে ডেসক্রিপশনত থকা নাম্বারটো আর ডিসপ্লে থকা নাম্বারটো একটাই হয়, তো তারপর যোগাযোগ করে লব। নেক্সট এখন হল বেলেনো, যেটা হয় এখন আপনার 2018 মডেলের হয় গাড়িখন, গাড়িখন আজি আইছে, গাড়ি এখন প্রাইস দিয়া হওয়া না ডিটেলস। মই প্রথমতেই কৈছিল আপনার বহুতো আজি গাড়ি আইছে, একচুয়ালি বহুত রেখা পাইছে না, বহুত গাড়ি আছে, একদম গাড়ি হাম হাম ভর্তি হয়ে আছে। তো গাড়ি মানে প্রায় ভাগ গাড়ি আজি প্রায় গাড়ির দাম লগুয়াই হওয়া না, মানে কি আনিছে আর এতিয়ালৈকে তেওঁলোকে প্রিপারেশনে কৰা নাই, গাড়ি সেল লগাব পৰা নাই। তো তথাপি তার মাজতে মই ঘপককে ভিডিও কৰিব আহিলোঁ, আৰু আপোনালোকক নিৰাশা নকৰি পেলাই মই ভিডিঅ'টো দিছোঁ, যিহেতু আপোনালোকে যদি এনেকুৱা এখন গাড়ী বিচাৰি ফুৰিছে, বেছি এটা নহয়, ধুনীয়া প্ৰাইজতে তেওঁলোকে ৰাখে প্ৰায়বোৰ গাড়ী। তো আপোনালোকে জানিব হ'লে নাম্বাৰটো দিয়া আছে, তাতে আপোনালোকে যোগাযোগ কৰিব পাৰিব। তো আৰু আছে গাড়ী, তো কিছুমান দাম আজি নাইকিয়া, তো তাতে যাতে ভিউৱাৰ্ছে বেয়া নাপায় তাৰ কাৰণে মই ফালৰ পৰা কৈ দিছোঁ। আৰ্টিকা, আৰ্টিকা আপোনাৰ VXI হয় এখন, এখন আপোনাৰ 2019 মডেলৰ হয় গাড়ীখন, আৰু এইখন আপোনাৰ ৰেজিষ্ট্ৰেশ্যন দেখা পাইছে গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন। কিন্তু এটা কথা হ'ল কি, মই বহুতো গাড়ী দেখুৱাই আছোঁ, দুই তিনিখন গাড়ী দেখুৱাই আছোঁ, যাতে গাড়ীখনৰ স্মাৰ্ট হাইব্ৰিড হয়, স্মাৰ্ট হাইব্ৰিড, আৰু গাড়ীখন মই মানে চব ডিটেইলছ দি আছোঁ, কিন্তু গাড়ী এ চি হিটাৰ মিউজিক সকলো ৰানিং হৈ আছে, খালি এটা বস্তু এনেকৈ বৰ্তমান গাড়ীখনত প্ৰাইচ টেগ লগোৱা নাই। আপোনালোকে পাই যাব একদম পূজা বাম্পাৰ এটা অফাৰ লৈ আহিছে তেওঁলোকে, সেইখিনি কাৰণে মানে প্ৰাইচ টেগ কিছুমান গাড়ী লগাব পৰা নাই। বাৰম্বাৰ মই ভিডিঅ'টোত বাৰম্বাৰ কৈ আছোঁ যে বহুতো গাড়ী এখন দুখন মানে পাঁচশ ছয়খনমান গাড়ীত মই প্ৰাইচ টেগ লগাব, তাৰ কাৰণে আপোনাক অসুবিধা হৈছে মই গম পাইছোঁ, ভিডিঅ'টো চাই আছে যিহেতু প্ৰাইচ টেগ নোহোৱাকৈ ভিডিঅ' বনাই আছে, কিন্তু মানে জাষ্ট আহিছে আৰু মই আপোনালোকলৈ আপডেটটো দি দিছোঁ, মানে প্ৰাইচটো আপোনালোকে কণ্টেক্ট কৰিলেও যিহেতু পাই যাব, দুদিন দেৰি হোৱাতকৈ আপোনাক আগত দুদিন দিছোঁ। মানে কি হ'ল, আমাৰ ভিভুদা মানে আহি গ'ল হঠাতে নজনাকৈ, চ' মানে আমি গাড়ীখনৰ প্ৰাইচ দিয়া হোৱা নাই, কিন্তু তথাপিতো কাষ্টমাৰক দেখুৱাব, যাতে কাষ্টমাৰে বিচাৰি পোৱাতকৈ নগাঁও নেহা কাৰ্ড আছে, আহিলে বা ফোন কৰিলে আপোনালোকে পাই যাব তেতিয়া আছে। ইমানখিনিলৈকে মই ভাবি কৰি আপোনালোকক ভিডিঅ'টো বনাই দি আছোঁ। তো দর্শকল, আজি ভিডিওটি ইমানে আসলে, ভিডিওটি প্রায় ভাগ গাড়ি আপনার যিমানখিনি পাৰিলে দেখালো, আর বহুতো গাড়ি আপনার প্রাইস টেগ লগোৱা হোৱা নাই, তার মাজতে আপনাদের একটা ডিটেলস দিবর কারণে চেষ্টা করলো যিমানখিনি পাৰিছোঁ আপনার, যাতে আপনার কিবা এটা কামত আহক, যেহেতু পূজা আহি আছে দুর্গা পূজা, আগন্তক দুর্গা পূজাত আপনাকে বহুতে ভাবি আছে গাড়ি কমার্সিয়াল হোক প্রাইভেটক লম, আর একটা সপনের গাড়ি থাকে সকলে। তো ভাবি আছো যিমানখিনি পাৰো মোৰ ফালৰ পৰা, মই যিমানখিনি মই পাৰো মোৰ ফালৰ পৰা আপনাদের দিছো। তো আশা রাখিছো নিশ্চয় ভিডিওটো চাই ভাল পালে, যদি ভিডিওটো চাই ভাল পালে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব করার লাইক চাই কমেন্ট করে দিব। আজি ভিডিওটি ইয়াতে সামৰিছো, জয় হিন্দ, জয় অসম।